প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এইবাৰ চিনেমাক লৈ অপ্ৰয়োজনীয় মন্তব্য নকৰিব বুলি বিজেপিৰ নেতাকৰ্মীসকলক নিৰ্দেশ প্ৰদান কৰিছে। বিজেপিৰ নেতাকৰ্মীসকলক ইটোৰ পাছত সিটো মন্তব্য কৰি আছে প্ৰধানমন্ত্ৰীগৰাকীয়ে। এইবাৰ চিনেমাক লৈ অপ্ৰয়োজনীয় মন্তব্য যাতে কোনেও নকৰে, বিশেষ চিনেমাৰ কথা নাম নোলোৱাকৈয়ে ক'লে প্ৰধানমন্ত্ৰীগৰাকীয়ে। যিহেতু এক বিশেষ চিনেমাৰ এতিয়া বিতৰ্ক চলি আছে, সকলোৱে জানে, আৰু চিনেমাখনৰ বিতৰ্ক অব্যাহত থকাৰ মাজতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিশেষ নিৰ্দেশ বিজেপিৰ নেতাকৰ্মীসকললৈ যে অপ্ৰয়োজন আৰু অনাহকত যাতে য'তে ত'তে মন্তব্য প্ৰদান নকৰে কোনেও, য'তে ত'তে মন্তব্য নকৰিব বুলি প্ৰধানমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে। চলচ্চিত্ৰক লৈ অপ্ৰয়োজনীয় মন্তব্যৰ পৰা বিৰত থাকিবলৈ সকলোকে নিৰ্দেশ প্ৰদান কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু পঠান ছবিক লৈ সমগ্ৰ দেশজুৰি প্ৰতিক্ৰিয়া অব্যাহত আছে। গেৰুৱা বস্ত্ৰ পৰিধান কৰাক লৈ দীপিকা পাডুকনৰ বিশেষ এটা চিনক লৈ যিহেতু সমগ্ৰ দেশজুৰি প্ৰতিক্ৰিয়া অব্যাহত আছে, আৰু সেই সময়ছোৱাতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মন্তব্য কৰিছে যে কিছুদিন পূৰ্বে এখন চলচ্চিত্ৰক লৈ দেশজুৰি চৰ্চা হৈছিল। চৰ্চা চলি থকাৰ মাজতে এই তাৎপৰ্যপূৰ্ণ মন্তব্য মোদীয়ে কৰিছে। নাম নোলোৱাকৈয়ে পঠান ছবিৰ কথাতে উল্লেখ কৰিলে, বিজেপি নেতাকৰ্মীলৈ নিৰ্দেশ প্ৰদান কৰিলে যাতে অনাহকত কোনো ধৰণৰ মন্তব্য নকৰে। বিজেপিৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহকত বিজেপিৰ নেতাকৰ্মীলৈ এই আহ্বান জনালে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। চলচ্চিত্ৰক লৈ অপ্ৰয়োজনীয় মন্তব্য কোনেও যাতে নকৰে সেই নিৰ্দেশ প্ৰদান কৰা হৈছে। নাম নোলোৱাকৈয়ে পঠান ছবিৰ কথা উল্লেখ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। পঠান ছবিৰ এটা বিশেষ চৰিত্ৰক লৈ গেৰুৱা বস্ত্ৰ পৰিধান কৰাক লৈ বিশেষ মন্তব্য কৰা হৈছিল। সমগ্ৰ দেশজুৰি প্ৰতিক্ৰিয়া অব্যাহত আছে। দীপিকা পাডুকনৰ এটা চিনক লৈ যিহেতু যথেষ্ট প্ৰতিক্ৰিয়া অব্যাহত আছে, আৰু ইয়াৰ মাজতে প্ৰধানমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিলে যে চলি থকা ছবিৰ কোনো ধৰণৰ মন্তব্য যাতে নকৰে, চলচ্চিত্ৰক লৈ অনাহকত যি টি মন্তব্য যাতে নকৰে, বিৰূপ মন্তব্য কৰাৰ পৰা যাতে বিৰত থাকে বিজেপিৰ নেতাকৰ্মীসকল, সেই কথা উল্লেখ কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে। নিৰ্দেশ প্ৰদান কৰা হৈছে বিজেপিৰ নেতাকৰ্মীসকলক।